প্রতিপলে জীবন নদীর দরে বই থাকে নজনাকে কাইতে বিন্ধা মন গুরুজি উঠে প্রতিবাদর ভাষার দরে নতুন রেরম এধানি মরম দুখর হৃদয়ত প্রেমরাবাহন তোমাতে জীবন অনুপম চাঁদনি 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 এই মোৰ পৰিচয়টো পিছত জানিব। প্ৰথম কথা হ'ল আপোনালোকৰ ঘৰখনৰ সন্মান। ঘৰখনৰ সন্মান যদি এবাৰ যায় নহয়, দ্বিতীয়বাৰ কিন্তু ঘূৰাই নাপাব। ঔৰা সমীৰণ, যোৱা নোযোৱা কথাটো পাছত। সেই দিনতে গৈ ছাৰ যে এতিয়ালৈকে অহা নাই, ফোন এটা কৰিব লাগিছিল নেকি? তাকে, ফোন এটা কৰাচোন। আপুনি কৰকচোন, মই আছোঁ। ঔৰা, এইটো সংক্ৰান্তত তুমি বৰ ভয় কৰা হে। সাহস ক'ত পালি তই? ঘৰলৈ আহিবলৈ দিলোঁ কাৰণে আকৌ তই মূৰৰ ওপৰত উঠিছ? ওলা। নহয় মানে ছাৰ, মোৰ ঘৰৰ পৰা তই এতিয়াই ওলা। ওলা ছাৰ। হে, কি কথা কয় হে দেউতা? মই থাকোঁতে আপোনালোকে একো বনাব নালাগে দেই। মই ইমানো বেমাৰী হোৱা নাই, মাথাটো অলপ বেয়া লাগি আছে, পিছত ভাল পাই যাম। অ'কে ডান। চাহ খাব নেকি দেউতা? নাই নাই, পাছত একেলগে খাম। তুমি এতিয়া ৰেষ্ট লোৱাগৈ, যোৱা। থেংক ইউ। কিয় ছাৰ? নহয়, তুমি চান্দিনীক এইখিনি কেয়াৰ লোৱাৰ কাৰণে। এইটো মোৰ ডিউটি ছাৰ, এই কামটোৰ কাৰণে আপুনি মোক দৰমহা দিয়ে। আচ্ছা ফুকন্দা, কিয় এনেকুৱা কৰিলে? কি কৰিলোঁ হে? এক্টিং নকৰিব। এক্টিং কৰি কৰিয়ে গোটেই জীৱনটো গ'ল, এতিয়া নকৰিবা বুলি ক'লে কেনেকে থাকিম হে? কি হে হে কৰি থাকে হে? সেয়া লাষ্টত তুমিও ক'লা হে। আপুনি মানৱৰ ঘৰত কিয় ফোন কৰিছিলে? ফৰ এনজয়মেণ্ট। জানা গ যেন মই জ্বলা জুইত ঘিউ ঢালি ভাল পাওঁ। মানৱে ছাৰক হেল্প কৰিবৰ কাৰণেহে কামটো কৰি আছে। ছাৰক হেল্প কৰাৰ নামত যে লোকৰ বোৱাৰীৰ লগত ঘূৰা ফুৰা কৰি এনজয় কৰি আছে সেইটো ফুকন্দা। গজেন, গজেন, কি হৈছে এইবোৰ? এইটো অফিচ নে নৈৰ ঘাট? তাকে চাওকচোন ছাৰ, গজেনে গোটেই অফিচটো কিবা কৰি পেলাইছে। ব্যৱহাৰৰ কথাটো নকওঁৱেই। আপোনাক কি ভালকৈ ব্যৱহাৰ কৰিব লাগে? ছিনিয়ৰক ৰেচপেক্ট কৰাটো অফিচৰ এটা নিয়ম। ছিনিয়ৰ মাই ফুড। গজেন ছাৰ, ছাৰ, গুড মৰ্ণিং ছাৰ। মৰ্ণিং, হোৱাট ইজ হেল এবাউট দিছ মৰ্ণিং? এইটো অফিচ, পুৱে পুৱে কাজিয়া। গজেন, ফুকন, আপোনালোকে এইবিলাক কি কৰিছে? মই নহয় এওঁ। মই কি কাৰণে কাজিয়া কৰিছোঁ আগতে সেইটো শুনক, তাৰ পাছত মোক কওক। কি কাৰণে? কোৱালিটি নথকাৰ কাৰণে। অ' ছাৰ, এ কেবিনলৈ আহিব নেকি? আপোনাৰ লগত কথা আছিলে। ৰবা, গজেন কোৱা। কালি মানৱৰ ঘৰৰ মানুহ আপোনালোকৰ ঘৰলৈ কিয় আহিছিল জানে? কিয়? মানুহৰ ঘৰলৈ মানুহ আহিবই, তাত আৰু বেলেগকৈ বেকগ্ৰাউণ্ড নেলাগে নহয়। এনেই আহিছিল চাগে? এনেই অহা নাছিল। আপুনি মোৰ মোবাইলৰ পৰা ফোন কৰি মানৱৰ ঘৰলৈ খবৰ দিছিল যে মানৱে বোৱাৰী এগৰাকীৰ লগত দিনে ৰাতিয়ে থকা বুলি খবৰ দিছিলে আৰু সেইকাৰণে আহিছিল। কি ফুকন, আপুনি কিয় কৰিছিলে আপুনি? মই ফোন কৰা নাই। মই ফোন কৰা হ'লে মোৰ মোবাইলৰ পৰা কৰিলোঁ হয়। মিছা কথা নক'ব ফুকন্দা। আপুনি মোৰ মোবাইল মনে মনে লৈ ফোন কৰিছিলে। কেনেকে ফচাইছে চাওক, মই মানে মোবাইল চোৰ। ইমান বেয়া দিন অহা নাই গজেন। ছাৰ শুনক, গজেনে নিজেই ফোন কৰিছে, তাৰপিছত মোক ফচাইছে।
এটা নুকুয়া কিয়? নিজৰ বন্ধুৰ ঘৰত এনেকৈ ফোন কৰি বন্ধু ঘৰখনক কিয় অশান্তি কৰিব খুজিছা? ফুকনদা আপুনি স্যার, আপুনি মোক বিশ্বাস কৰক স্যার, মানৱৰ ফোন নম্বৰ মোৰ তাত কেনেকৈ থাকিব? আৰু মানৱৰ ঘৰখনৰ লগত গজেনৰহে ৰিলেচন আছে, মোকটো চিনিয়ে নাপায়। গজেন স্যার, মই কিয় কৰিলা এনেকুৱা? মই স্যার কি প্লেনিং তোমাৰ? ফুকনে মোক বহুত কৈছে, কিন্তু মই সব কথা বিশ্বাস কৰা নাই। কিন্তু আজি কোৱা, কিয় কৰিলা এনেকুৱা? স্যার বিশ্বাস কৰক, মই ফোন কৰা নাই। সি মোৰ বেষ্ট ফ্ৰেণ্ড, আমি ককাই ভাইৰ দৰে। ককাই ভাইৰ দৰেহে ককাই ভাইটো নহয়। ফুকন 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 কোনা গজেন, মই দুখ পাই গলো। গজেন, এইটো মোৰ অফিচ, তোমাৰ নহয়। হাজৰিকা দা, কি হৈছে চক্ৰৱৰ্তী? উধাটো খাই আহিছা যে। দুইটা ওলাল। দুইটা ওলাল মানে কাৰ কথা কৈছা? দাস ছাৰৰ কথা? অঁ, দাস ছাৰ আৰু সেই হীৰা বৰুৱা ককাইক দুইটা জেলৰ পৰা ওলাল। কোৰ্টৰ সন্মুখত মই সকলো দেখি আহিছোঁ। আৰু লগত কোন আছিলে জানা? হীৰা বৰুৱা আৰু ছাৰৰ মাক। বাইদেউ এইটো কাম কিয় কৰিলে? উকিল ঠিক কৰি দিলে মানিলোঁ, কিন্তু কোৰ্টৰ পৰা আনিব যাব লগা হ'ল কিয়? মই যি দেখি আহিলোঁ, দাস ছাৰ আৰু বাইদেউৰ লগত কিবা ভিতৰুৱা কথা আছে। মানে মই বাইদেউৰ মুখত টেনচন অলপো নেদেখিলোঁ। হাঁহি মাতিয়ে কথা পাতি আছিল, আৰু সেই হীৰা বৰুৱাৰ লগতো ভালকৈ কথা পাতি আছে। কি সমীৰণ, আমি এটা কাম কৰিব লাগিব। কওক হাজৰিকা দা। তুমি ছাৰক নক'বা, আমি উলিয়াব লাগিব ছাৰৰ মাক আৰু দাস ছাৰৰ মাজত সনাপিটিকা হোৱাৰ আঁৰৰ ৰহস্য কি। বহুত হ'ল, ছাৰৰ মাক বুলি আৰু বিশ্বাস নকৰোঁ। পাৰিবা? পাৰিম। মা তাৰমানে ক'লৈ গ'ল তুমি নাজানা? নাজানো। ঘৰৰ পৰা মানুহজনী কৰিবলৈ গুচি যায়, কি কৈ থাকে ঘৰত যদি গমেই নোপোৱা? আপুনি মোক কেনেকৈ কিয় কৈছে? তেনেহ'লে কেনেকৈ ক'ম? মায়ে কি কৰিবলৈ গৈ আছে তুমি সকলোবোৰ জানা। তেনেস্থলত মাৰ ওপৰত চকু দিব লাগে নে নালাগে? মায়ে বেয়া পায় মাৰ কথাত মাত মাতিলে। মায়ে বেয়া পায়? মাৰ কাৰণে মোৰ ওপৰত ইনভেষ্টিগেশ্যন চলিছে, কাৰোবাৰ পৰা টকা লৈছে বুলি একাউণ্ট চিল কৰিছে, আৰু তুমি লাগি আছা মায়ে বেয়া পোৱা কথাটো। আপোনাৰ ওপৰত ইনভেষ্টিগেশ্যন কৰিছে, আপুনি মোক কোৱা নাই কিয়? সুখৰ খবৰ যে, এইকাৰণে কোৱা নাই। এতিয়া যোৱা, ফোনটো লগোৱা আৰু মাক ঘৰলৈ মতা। ফোনটো ৰিচিভ কৰা নাই। প্ৰিয়া, তুমি মোলৈ কিয় ফোন কৰি আছা? মই ফোন লগাবলৈ দিছোঁ। অ' ক, এতিয়া আকৌ মই কি কৰিলোঁ? ক'লৈ গৈছিলে? এতিয়া দিন, ৰাতি হ'লে এইটো প্ৰশ্নৰ খাপ খাই কথাৰ পাক লগাব নালাগে। ক'লৈ গৈছিলে আগতে সেইটো ক। মই এতিয়া ক'লৈ যাম, কি কৰিম চবটো সুধি কৰিব লাগিব নেকি? অঁ লাগিব। তোৰ বাবে মোক সন্দেহ কৰিছে ডিপাৰ্টমেণ্টে। সেইটো তোৰ প্ৰব্লেম। বাহ বঢ়িয়া, এইখন কথাই শুনিবলৈ মই ৰৈ আছিলোঁ। ঠিক আছে, এইটো যিহেতু মোৰে প্ৰব্লেম, চলভো মই। জেলৰ পৰা তই যিহেতু বেলেগক উলিয়াই দিয়ে, এতিয়া নিজে জেললৈ যাবলৈ সাজু হ। এইবোৰ কি কৈছে আপুনি? সঁচা কথাটো কৈছো, বহুতবাৰ চান্স দিলোঁ এগৰাকী মানুহক, আৰু নহ'ব। আজিলৈকে মই তোৰ ল'ৰা আৰু তই মোৰ মা আছিলে, কিন্তু আজিৰ পৰা এই মাক পুতেকৰ সম্পৰ্ক শেষ হ'ল বুলি ভাবি ল'ব পাৰ। নিজ হাতেৰেই মই তোক জেললৈ নিম। মনত ৰাখিবি। এইটো দিনলৈ আপুনি বাট চাই আছিলে ন? প্ৰিয়া, নিচিঞৰিব, চিঞৰিলে সঁচাটো কেতিয়াও মিছা হৈ নাযায়। মা, কাৰ কাৰণে আপুনি এইবোৰ কৰিছিলে? এখেতৰ ভালৰ কাৰণে। কি ভাল হ'ল এখেতৰ আপুনি মোক ক'ব লাগিব। মই? অঁ আপুনি, আপুনি ক'ব লাগিব ক'ত কেতিয়া কি ভাল হ'ল। সেইজনী মানে কোনজনী, কোনে কৈছে আপুনি? তুমি যে ল'ৰাটোক ফচাই ৰাখিছা, মই তাৰ বাপে। কি কৈ আছে বে? ও আজি তোক এৰি মোৰ লগত যুঁজ খাবলৈ গৈছে, দুদিনমান পিছত তই থাকোঁতে মোৰ লগত। হে বাদ দে, নক দে, পিছে এৰি যুঁজ খাবলৈ কিন্তু তললৈ নাহিবি।
আপুনি কব লাগিব কত কেতিয়া কি ভাল হল ভালটো পিছত বুঝিবা আৰু বুঝিবলৈ যদি মানুহজনেই নাথাকে মিয়া মাক আপুনি ঘৈণীয়েক হলে বোলে ল'ৰাৰ হাতলৈ চাই আৰু মাকে মুখলৈ কিন্তু আপুনি আপুনি কেতিয়াবা ল'ৰাটোৰ মুখলৈ চাইছেনে চাইছে চকুলৈ কিমান কিমান কষ্টত আছে তেখেত ভাবিছে নাই ভবা মোতকৈ বেছি জানে আপুনি তেখেতক আপোনাৰ বাবে তেখেতে নিজৰ জীৱনটো শেষ কৰি দিয়াটোও ডাঙৰ কথা নহয় প্ৰিয়া তেনেকৈ নক'বা তেনেকৈ নক'বা প্ৰিয়া মই কোৱা নাই আপোনাৰ কামে কৈছে মা কোনেও আপোনাক মুখেৰে অপিহাপ দিব নালাগে কাৰোবাক বিনা কাৰণত কষ্ট দিলে সেই কষ্টখিনিয়ে অভিহাপ হৈ পৰে মা কাৰ কথা কৈছা তুমি চান্দিনীৰ কথা কৈছো মই মা কোনো দুখ নোহোৱাকৈ এজনী ছোৱালীৰ জীৱন শেষ কৰি পেলালে আপুনি ওপৰত এজন আছে মা চান্দিনীৰ দৰে এজনী বোৱাৰী হিচাপে কম মা পাপ কৰিছে আপুনি পুতেকে আপোনাক শাস্তি দিয়ে নিদিয়ে নাজানো কিন্তু ভগৱানে ভগৱানে আপোনাক শাস্তি দিব কি আছে বাজে কথা কৈ আছে নাজানো উল্টা পুল্টা কথা বকি আছে বে হেল্ল' মহাপুৰুষ কাটি কিয় দিলি কোনে ফোন কৰি আছিলে আৰে নক কিয় কোনে ফোন কৰি আছিলে ঐ চান্দিনী এই তোলে দালি বানিছিলো জুচ বনাই খাব পাৰিবি আহিলে আৰু এইটো তাই এনেই ফোন কৰি দিমাগটো চুবাই আছে তই আকৌ চুবাহি আহ কোনে তোৰ দিমাগটো খাইছে আৰে অৰ্জুন হয় মই মই থাকোঁতে মনে মনে থাকছোন অকমান মানে এইষাৰ কথা খুব কওঁ যে তাই শুনি শুনি আমনি লাগি গৈছে আমনি নহয় কামোৰ খাই গৈছো আগতে কিন্তু তই এইষাৰ ডাইলগ ভাল পাইছিলি আকৌ কেতিয়া ভাল পাইছিলো মই কোনে ক'লে মই ভাল পাওঁ বুলি এনেই ভাবিছো আৰু তই এটা কাম কৰ ছোৱালীৰ কাৰণে জুচ বনা তাইৰ গাটো দুৰ্বল হৈ আছে আৰে মই থাকোঁতে চান্দিনী একো হবলৈ নিদিওঁ বস্তিৰ অৰ্জুন হয় মই এ হ'ব মনে মনে থাকছোন কিমান বকো ঐ ল'ৰা তয়ো আহ জুচ খাম এই তিনিটালৈ কম হ'ব নেকি তিনিটা মানে কিয় মোৰ কথা কৈছো মই বনাম মই নাখাম নেকি তই নাখালেও হ'ব আৰু এনেও তই কিনো কষ্ট কৰি থাক একোডালটো কৰিব নাজানো মুখখনহে খালি চলাই থাক ল'ৰা আহ তলৈ ও আজি তোক এৰি মোৰ লগত জুচ খাবলৈ গৈছে দুদিনমান পিছত তই থাকোঁতে মোৰ লগত হে বাদ দে নক দে পিছে হেৰি জুচ খাবলৈ কিন্তু তললৈ নাহিবি অঁ কজন ক দত্ত কি কৰি আছে ইমানদিন চিধা ৰাস্তাত আইনৰ মতে কাম কৰি আছিল এতিয়াৰ পৰা ৰাস্তা বেলেগ কৰিম বেআইনীভাৱে কাম কৰি আইনৰ শাস্তি দিয়া অমিৰণ কি হ'ল হাজৰিকা দা মই খাই আহোঁ
তুমি থাকা, তুমি অলপ পিছত যাবা। চক্রবর্তী কলে গল খাবলৈ আধা ঘণ্টা আগতেই ওলাই গৈছে, এতিয়াও নাই। দায়িত্ব নুবুঝে মানে, সিটুয়েশনটো কি চলি আছে অলপ ভাবিব লাগে নে নালাগে? তেওঁ টেনশ্যনত আছে ৰব, ছাৰক খুব ভাল পাই যে। আমি হবলৈ ভাল নাপাওঁ সেইবুলি নিজৰ দায়িত্ব নুবুজিলে কেনেকৈ হ'ব হে? সময়ৰ কাম সময়ত কৰিবই লাগিব। অমিৰণ ছাৰ, অমিৰণ এয়া মিঠাই লোৱা, বাহিৰৰ দোকানীজনকো দি আহিছোঁ আৰু আমাৰ থানাৰ। ছাৰ মিঠাই কিয়? মোৰ মা জিকিছে, মাৰ্ডাৰ কৰা ক্ৰিমিনেলক বেইল কৰাইছে যে। হাজো দাদা খাওক খাওক খাওক, যিমান মন যায় খাওক, লাগিলে আৰু ক'ব। তাৰ সময়ত সকলো ঠিক হৈ যাব, আপুনি চিন্তা নকৰিব। চিন্তাও নকৰোঁ, কাৰো বাবেই নকৰোঁ, কোনো আপোন নহয়, সবেই নিজৰ স্বাৰ্থ জানে। কিন্তু মাৰ স্বাৰ্থ কি আছিলে সেইটোহে মোক লাগে। আমিও সেইটোকে প্লেন কৰি আছোঁ ছাৰ। প্লেন কওকচোন, কি প্লেনিং কৰিছে? মই মানে বাইদেউ আৰু দাস ছাৰক পিছা কৰা প্লেন কৰিছোঁ। বৰমাই দাস ছাৰক সহায় কৰা কাৰণটো জানিবলৈ আমি প্লেন কৰিছিলোঁ। ঠিক আছে, আচ্ছা এই মোবাইলটো লোৱাচোন। মোবাইল? এই মোবাইলটো যিকোনো প্ৰকাৰে ই মাক দিবা সমীৰণ। বৰমাক? ছাৰ বাইদেউক নতুন মোবাইল দিছে কিয়? এইটো মোবাইল মায়ে ব্যৱহাৰ কৰিলে মা ক'ত আছে, কি কথা পাতিছে চব গম পাই থাকিব। ফৰেনচিক দত্তই এই মোবাইলটো মোক দিছে। তাৰমানে ছাৰ মোৰ দৃষ্টিত মা এতিয়া বেলেগ, তেতিয়ালৈকে মই ভুল প্ৰমাণিত। কিন্তু ছাৰ মই কেনেকৈ বৰমাক মোবাইলটো দিম? আপুনি দিব পাৰিলেহেঁতেন। কেনেবাকৈ দিবা আৰু, সেইটো তোমাৰ প্ৰব্লেম, অফিচিয়েল অৰ্ডাৰ ফ'ল' কৰে তোমাৰ ডিউটি। অ'কে ছাৰ। ছাৰ আপোনাক ফোন কৰি আছিলোঁ, ফোনটো লগা নাই, কিবা ক'বা। বাহিৰত কেছ এটা গম পাই আহিছোঁ ছাৰ। এনেকে কিয় গতা মাৰিছা? মই বেকগ্ৰাউণ্ডটো বেয়া কৰি দিম কিন্তু। দত্ত কি কৰি আছা? পাগলামি নকৰিবি। হোৱাট? হয় ছাৰ, আমাৰ থানাত কম্পিউটাৰ কাম কৰা ল'ৰাটোলে দাসাৰ ফোন কৰিছিলে আৰু বৰুৱা এণ্ড বৰুৱা কোম্পানীৰ ডুপ্লিকেট চিল বনাবলৈ দিছিলে ছাৰ। দেখিলে ছাৰ, ওলাই আৰম্ভ কৰিলেই। কিন্তু দাসে কোম্পানী ডুপ্লিকেট চিল বনাবলৈ কিয় দিলে? এইটো দাসে দিয়া নাই, মিছেছ বৰুৱাৰ ক্লাইকে দিছিলে। তেওঁ এনেই জেলৰ পৰা ওলোৱা নাই। অ' ছাৰ, তাক এৰেষ্ট কৰক। হৰি লিখক হে। কি কমপ্লেইন ছাৰ, কি কৰোঁ লিখক?